কোকাগাঁও জেলার গোসাইগাঁও মহকুমার কসুগাঁওত আজি পুয়া সংঘটিত একটা পথ দুর্ঘটনায় কমেও চারিজন লোকের মৃত্যু আর স্টেট ডি ফ্রান্সত বর্ণাঢ্য কার্যসূচীরে পেরিস অলিম্পিক 2024 সামরণি পেরিস অলিম্পিকত অংশ লওয়া ভারতীয় এথলিটসকলের প্রদর্শনক প্রধানমন্ত্রী নরেন্দ্র মোদীর প্রশংসা। আসন্ন রাজ্যসভার উপনির্বাচন আর পাঁচ বিধানসভা সমষ্টির উপনির্বাচনের প্রস্তুতিক রাজ্যত ইতিমধ্যে বিভিন্ন রাজনৈতিক দল সংগঠনের মাজত তৎপরতা আরম্ভ হয়েছে। আজি গুৱাহাটীৰ কণাঠাত অৱস্থিত ৰাজ্যিক অতিথিশালাত বিজেপি নিৰ্বাচন সমিতিৰ এখন বৈঠক অনুষ্ঠিত হ'ব। বিজেপিৰ এই নিৰ্বাচন কমিটীৰ বৈঠকত ৰাজ্যসভাৰ খালী হৈ থকা আসন দুখনৰ লগতে পাঁচটা বিধানসভা সমষ্টিৰ ভিতৰত বিজেপি দলে প্ৰতিদ্বন্দ্বিতা কৰিবলগীয়া ধলাই, বিহালী আৰু চামগুৰি সমষ্টিৰ প্ৰাৰ্থীৰ বাছনি সন্দৰ্ভত আজিৰ বৈঠকত আলোচনা হোৱাৰ লগতে নিৰ্বাচনী ৰণকৌশল প্ৰস্তুত কৰা হ'ব বুলি জানিব পৰা গৈছে। এই বৈঠকত আসন্ন পঞ্চায়ত নিৰ্বাচন সন্দৰ্ভতো আলোচনা কৰা হ'ব। উল্লেখযোগ্য যে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু সাংসদ কামাখ্যা প্ৰসাদ তাকৰাই লোকসভা নিৰ্বাচনত ক্ৰমে ডিব্ৰুগড় আৰু কাজিৰঙা সমষ্টিৰ পৰা সংসদ এজন নিৰ্বাচিত হোৱাৰ পৰিপ্ৰেক্ষিতত দুগৰাকীয়ে প্ৰতিনিধিত্ব কৰি থকা ৰাজ্যসভাৰ আসন দুখন খালী হৈ আছে। এনে পৰিপ্ৰেক্ষিতত ৰাজ্যসভাৰ এই আসন দুখনৰ বাবে ইতিমধ্যে দেশৰ নিৰ্বাচন আয়োগে উপ নিৰ্বাচন ঘোষণা কৰিছে। একেদৰে লোকসভা নিৰ্বাচনত শিলচৰৰ পৰা পৰিমল শুক্লবৈদ্য, শোণিতপুৰৰ পৰা ৰঞ্জিত দত্ত, ডুবুৰীৰ পৰা ৰকিবুল হুছেইন, বৰপেটাৰ পৰা ফণীভূষণ চৌধুৰী আৰু কোকৰাঝাৰৰ পৰা জয়ন্ত বসুমতাৰী নিৰ্বাচিত হোৱাৰ পৰিপ্ৰেক্ষিতত অসম বিধানসভাৰ ধলাই, বিহালী, চামগুৰি, বঙাইগাঁও আৰু চিভিলিৰ এই আসনকেইখন খালী হৈ পৰিছিল। নিৰ্বাচন আয়োগে এই পাঁচটা বিধানসভা সমষ্টিতো উপ নিৰ্বাচন অনুষ্ঠিত কৰাৰ পদক্ষেপ গ্ৰহণ কৰিছে। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই আজি অসম বিধানসভাৰ সচিবালয়ৰ আন্তঃগাঁথনি উন্নয়নত নতুনকৈ সংযোজন কৰা কেইবাটাও কাৰ্যসূচী উদ্বোধন কৰিব। ইয়াৰ ভিতৰত অসম বিধানসভাৰ লাইভ ষ্টুডিঅ, নেশ্যনেল ই বিধান এপ্লিকেশ্যন চমুকৈ নেভা সেৱা কেন্দ্ৰ, অসম বিধানসভাৰ মূল সভাকক্ষ আৰু কোৱেন্স লন আছে। দিনৰ 12 বজাত হবলগীয়া এই কাৰ্যসূচীত বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰী উপস্থিত থাকিব। এই নেভা সেৱা কেন্দ্ৰ উদ্বোধনীৰ পাছতে 3 বজাত পি এ আৰু পি এছ বিষয়ক প্ৰশিক্ষণৰ কাৰ্যসূচী অনুষ্ঠিত হ'ব। ক্ষুদ্ৰ সংখ্যক স্বাধীনতা দিৱসলৈ কেইটামান দিন বাকী থকা অৱস্থাত দেশৰ অন্যান্য অঞ্চলসমূহৰ লগতে ৰাজ্যৰ বিভিন্ন জিলাত ব্যাপক প্ৰস্তুতি চলাই থকা হৈছে। এই উপলক্ষে বৰপেটা জিলাৰ গৃহমন্ত্ৰী অমিত শ্বাহৰ আহান মৰ্মে সৰ্বঘৰ তিৰংগা কাৰ্যসূচীৰ অংশ হিচাপে জিলা আয়ুক্তৰ কাৰ্যালয়ত ৰাজহুৱা স্বাক্ষৰ সংগ্ৰহ অভিযানৰ কালি আৰম্ভণি কৰা হয়। ইফালে চিৰাং জিলাৰ সদৰ কাজলগাঁৱত স্বাধীনতা দিৱসৰ কাৰ্যসূচীৰ মুখ্য আকৰ্ষণ সামৰিক কুচকাৱাজৰ বাবে পেৰেড গ্ৰাউণ্ডত অসম আৰক্ষী বাহিনী, সীমা সুৰক্ষা বল, গৃহৰক্ষী জোৱান, ৰাষ্ট্ৰীয় শিক্ষাৰ্থী বাহিনী আৰু বিভিন্ন শিক্ষানুষ্ঠানৰ ছাত্ৰ ছাত্ৰীসকলে অনুশীলন চলায়। সজাইটো বিগত কেইবাদিন ধৰি জিলা সদৰ শংকৰদেৱ নগৰৰ কাছাৰী মৈদানত আৰক্ষী আৰু বিভিন্ন শিক্ষানুষ্ঠানৰ শিক্ষাৰ্থীসকলে সমূহীয়াভাৱে কুচকাৱাজৰ অনুশীলন কৰে। এই অনুশীলনৰ কালি সামৰণি পৰে। দক্ষিণ হাৰ্মাৰ মানকাছৰ জিলাতো খাৰুৱাবন্ধা জনতা উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰত আৰক্ষী প্ৰশাসনৰ কটকটীয়া নিৰাপত্তাৰ মাজত স্বাধীনতা দিৱস উদযাপনৰ প্ৰস্তুতি চলে। ভাৰত বাংলাদেশ আৰু অসম মেঘালয় সীমান্তত অৱস্থিত জিলাখনৰ সংবেদনশীল পৰিস্থিতিৰ প্ৰতি লক্ষ্য ৰাখি আৰক্ষী প্ৰশাসনে যিকোনো ধৰণৰ অপ্ৰীতিকৰ ঘটনা প্ৰতিৰোধ কৰিবলৈ ব্যৱস্থা গ্ৰহণ কৰা পৰিলক্ষিত হৈছে। ইফালে কোকৰাঝাৰ চহৰত প্ৰাক স্বাধীনতা দিৱস উদযাপনৰ অংশ হিচাপে জিলা কাৰাগাৰ কৰ্তৃপক্ষই আয়োজন কৰা পৰিচ্ছন্নতা অভিযানৰ সামৰণি পৰিছে। এই পৰিচ্ছন্নতা কাৰ্যসূচীয়ে কাৰাগাৰৰ বাসিন্দাসকলৰ মাজত নাগৰিক দায়বদ্ধতাৰ মনোভাৱ বৃদ্ধি কৰিব বুলি আশা কৰা হৈছে। আনহাতে কালি নলবাৰীত প্ৰাক স্বাধীনতা দিৱস উদযাপনৰ অংশস্বৰূপে এটা তিৰংগ যাত্ৰাৰ আয়োজন কৰা হয়। ভাৰতীয় জনতা যুৱ মৰ্চাৰ বৰক্ষেত্ৰী সমষ্টিৰ সমিতিয়ে আয়োজন কৰা যাত্ৰাটো জিলাখনৰ কৰিয়াৰ পৰা আৰম্ভ হৈ বৰভাগৰ মাজেৰে পৰিভ্ৰমণ কৰি বালিলেখা কালী দেৱালয়ত সামৰণি পৰে। আজি আন্তঃৰাষ্ট্ৰীয় যুৱ দিৱস। যুৱ দিৱস উপলক্ষে এইচ আই ভি সজাগতা বৃদ্ধিৰ উদ্দেশ্যে আজি ৰাজ্যৰ 10খন জিলাত একেলগে 60 দিনীয়া নিবিড় আই চি অভিযান আৰম্ভ কৰা হ'ব। গুৱাহাটীৰ পাঞ্জাবাৰীৰ শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ শ্ৰী শ্ৰী মাধৱদেৱ আন্তৰ্জাতিক প্ৰেক্ষাগৃহত ৰাজ্য চৰকাৰৰ পৰিবহণ, মীন আকৌ বিভাগৰ মন্ত্ৰী কেশৱ মহন্তই এই অভিযানৰ শুভাৰম্ভ কৰিব। উল্লেখযোগ্য যে এই অভিযানৰ বিষয়বস্তু হৈছে ক্লিকৰ পৰা অগ্ৰগতিলৈ বহনক্ষম উন্নয়নৰ বাবে যুৱ সমাজৰ ডিজিটেল পথ। ইপিনে আজি এই দিৱস উপলক্ষে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ড্ৰাগছ আৰু এইচ আই ভিৰ দৰে বিভীষিকাসমূহক পৰাভূত কৰি শক্তিশালী ৰাষ্ট্ৰ গঠন কৰাৰ ক্ষেত্ৰত বিভিন্ন কাৰ্যসূচী আৰম্ভ কৰিছে।
মুখ্যমন্ত্রী আজি লাচিত বৰফুকনৰ তথ্যচিত্র সন্দৰ্ভত লোকসভা ভৱনৰ মিডিয়া হলত প্ৰচাৰ ভাৰতীৰ সৈতে এখন বুজাবুজিৰ চুক্তিত স্বাক্ষৰ অনুষ্ঠানত অংশগ্ৰহণ কৰিব। বিয়লি 4:30 এই বুজাবুজিৰ চুক্তিৰ অনুষ্ঠান অনুষ্ঠিত হ'ব বুলি জনসংযোগ বিভাগে প্ৰকাশ কৰিছে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অহা 25 আগষ্টত আকাশবাণীৰ মন কী বাত অনুষ্ঠানৰ যোগেদি দেশ বিদেশৰ জনসাধাৰণৰ সৈতে মনৰ ভাৱ ব্যক্ত কৰিব। এয়া হ'ব অনুষ্ঠানটিৰ 113 সংখ্যক খণ্ড। প্ৰধানমন্ত্ৰীয়ে এই অনুষ্ঠানৰ বাবে জনসাধাৰণৰ পৰা দিহা পৰামৰ্শ বিচাৰিছে। জনসাধাৰণে 1800 11 7800 এই শুল্কবিহীন নম্বৰত ফোন কৰি প্ৰধানমন্ত্ৰীলৈ দিহা পৰামৰ্শ আগবঢ়াব পাৰিব। তেওঁলোকে লগতে নৰেন্দ্ৰ মোদী এপ অথবা মাই গভ মুকলি মঞ্চৰ যোগেদিও পৰামৰ্শ আগবঢ়াব পাৰিব। অনুষ্ঠানটিৰ আসন্ন খণ্ডৰ বাবে 23 আগষ্ট পৰ্যন্ত পৰামৰ্শ গ্ৰহণ কৰা হ'ব। আকাশবাণী দূৰদৰ্শনৰ সমগ্ৰ নেটৱৰ্কৰ লগতে আকাশবাণীৰ ৱেবছাইট আৰু নৰ্জন এয়াৰ মোবাইলৰ যোগে এই অনুষ্ঠান প্ৰচাৰ কৰা হ'ব। আকাশবাণী দূৰদৰ্শন নিউজ, প্ৰধানমন্ত্ৰী কাৰ্যালয় আৰু তথ্য আৰু সম্প্ৰচাৰ মন্ত্ৰালয়ৰ ইউটিউব চেনেল যোগেও এই অনুষ্ঠান প্ৰচাৰ কৰা হ'ব। আকাশবাণীয়ে প্ৰচাৰ হোৱাৰ ঠিক পাছতে অনুষ্ঠানটিৰ আঞ্চলিক ভাষান্তৰ প্ৰচাৰ কৰিব। শ্ৰোতাসকলে পুৱাৰ আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। কোকৰাঝাৰ জিলাৰ গোচাইগাঁও মহকুমাৰ কচুগাঁৱত আজি পুৱা সংঘটিত এটা পথ দুৰ্ঘটনাত কমেও 4 লোকৰ মৃত্যু হোৱাৰ লগতে 2 লোক গুৰুতৰভাৱে আহত হয়। কচুগাঁও মহামায়া মন্দিৰৰ সমীপত এখন দ্ৰুতবেগী ট্ৰাকে বলবম ভক্তৰ এটা দলক খুন্দা মৰাৰ ফলত থিতাতে 4 লোক নিহত হয়। নিহত লোককেইজন চকন ৰয়, জয় ৰয়, বাপ্তি ঘোষ আৰু বাসুদেৱ ৰয় বুলি চিনাক্ত কৰা হৈছে। অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ বিভিন্ন অংশত বৃদ্ধি পোৱা হাতী মানুহৰ সংঘাত হ্ৰাস কৰাৰ বাবে জৈৱ বৈচিত্ৰ সংৰক্ষণ সংস্থা আৰণ্যকে হাতী এপ শীৰ্ষক এটা মোবাইল ফোন এপ্লিকেচন আৰু অসমীয়া ভাষাত উপলব্ধ এখন সৌৰ বেৰ হাত পুথি অৰ্থাৎ ছলাৰ ফেন্স মেনুৱেল মুকলি কৰিছে। গুৱাহাটীত অনুষ্ঠিত এটা অনুষ্ঠানত এই এপ আৰু হাত পুথি মুকলি কৰি শক্তিমন্ত্ৰী নন্দিতা গাৰ্লিচাই কয় যে হাতী আৰু মানুহৰ অস্তিত্বৰ স্বাৰ্থত এই সংঘাত নিৰ্মূলৰ ক্ষেত্ৰত দৈনিক ব্যৱস্থা অতি গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হ'ব। হাতী এপৰ জৰিয়তে গাঁওবাসীয়ে তেওঁলোকৰ অঞ্চলত বনৰীয়া হাতীৰ উপস্থিতিৰ বিষয়ে আগতীয়াকৈ সতৰ্কবাণী লাভ কৰিব। এছ বি আই ফাউণ্ডেশ্যনৰ দ্বাৰা সমৰ্থিত এই এপে হাতী মানুহৰ সংঘাতৰ দ্বাৰা প্ৰভাৱিত লোকসকলক এককালীন ক্ষতিপূৰণৰ দাবীসমূহ দাখিল কৰাটো সহায় কৰিব। আনহাতে সৌৰ শক্তিচালিত বেয়াৰ সন্দৰ্ভত অসমীয়া ভাষাত প্ৰকাশ কৰা হাতপুথিখনত বেয়াসমূহৰ স্থাপন, মেৰামতি আদিৰ ক্ষেত্ৰত সকলো ধৰণৰ তথ্য উপলব্ধ হ'ব। স্বাধীনতা দিৱস উপলক্ষে মেৰা ভাৰত মহান শ্লোগানেৰে দেশ আৰু স্বজাতিৰ প্ৰতি দেশাত্মভাৱে জগাই তোলাৰ বাবে কামৰূপ মহানগৰ জিলা পৰিবহণ বিভাগে গুৰুত্বপূৰ্ণ পদক্ষেপ গ্ৰহণ কৰিছে। স্বাধীনতা দিৱসৰ দিনটোৰ পৰা যান বাহনগৰাকীক সহায়ৰ হাত আগবঢ়াবলৈ পৰিবহণ বিভাগে বিশেষ জনসেৱা মাহৰ গুৰুত্বপূৰ্ণ কাৰ্যসূচী গ্ৰহণ কৰিছে। এই জনসেৱা মাহত সামৰিক, অৰ্ধসামৰিক, আৰক্ষী, চিকিৎসক, অধিবক্তা, সাংবাদিক, ক্ৰীড়াবিদ আৰু মুক্তিযোদ্ধাৰ পৰিয়ালৰ সদস্য সামৰি লোৱা হ'ব বুলি কামৰূপ মহানগৰ জিলা পৰিবহণ বিষয়াই সমাজৰ এইসকল উৎসৰ্গিত ব্যক্তি যিসকলে সময়ৰ অভাৱ আৰু কাৰিকৰী অসুবিধাত নিজৰ বাহনৰ নথি পত্ৰসমূহ নৱীকৰণ কৰিব পৰা নাই বা সময়মতে যান বাহনক কৰ আদায় দিব পৰা নাই তেওঁলোকে ফোনযোগে নিজৰ সমস্যাৰ বিষয়ে অৱগত কৰাৰ লগে লগে ঘৰ অথবা কাৰ্যালয়ত উপস্থিত হৈ পৰিবহণ বিভাগৰ সহায়কাৰী বিষয়া কৰ্মচাৰী দলে এই সমস্যাসমূহ তাৎক্ষণিকভাৱে সমাধান কৰিব। জিলা পৰিবহণ বিভাগে বেটকুচিত থকা কাৰ্যালয়ত সাজু কৰা কৰ্মচাৰী দলে বাহনগৰাকীৰ বিভিন্ন ওজৰ আপত্তি ততালিকে নিষ্পত্তি কৰিব। ভাৰতীয় বতৰ বিজ্ঞান বিভাগে অসম, মেঘালয়, বিহাৰ আৰু পূব ৰাজস্থানত আজি ধাৰাষাৰ বৰষুণ হ'ব পাৰে বুলি আগলি বতৰা দিছে। আনহাতে কেৰালা, মাহে, তামিলনাডু আৰু উত্তৰ কৰ্ণাটকতো অহা 4 দিনৰ ধাৰাষাৰ বৰষুণ হ'ব পাৰে বুলি অনুমান কৰিছে। এই সময়ছোৱাত পশ্চিম হিমালয় খণ্ড, পূব আৰু উত্তৰ পূব ভাৰতকে ধৰি উত্তৰ পশ্চিম আৰু দক্ষিণ অংশত অহা 7 দিনলৈ ঠায়ে ঠায়ে পাতলীয়াৰ পৰা মজলীয়া বৰষুণ হ'ব পাৰে বুলিও বতৰ বিজ্ঞান বিভাগে প্ৰকাশ কৰিছে। ষ্টেট ডি ফ্ৰান্সত কালি নিশা বৰ্ণাঢ্য কাৰ্যসূচীৰে পেৰিছ অলিম্পিক 2024ৰ অন্ত পৰে। ভাৰতে এইবাৰৰ অলিম্পিকত এটা ৰূপ আৰু 5টা ব্ৰঞ্জসহ মুঠ 6টা পদক লাভ কৰি 71 সংখ্যক স্থানত আছে। ইয়াৰ পূৰ্বে 2020ৰ টকিঅ' অলিম্পিকত ভাৰত এটা সোণ, 2টা ৰূপ আৰু 4টা ব্ৰঞ্জসহ মুঠ 7টা পদকেৰে 48 সংখ্যক স্থানত আছিল। পেৰিছ অলিম্পিকৰ কালি শেষৰ দিনা নেডাৰলেণ্ডছৰ ষ্টিফান হাছানে মহিলা মাৰাথনত সোণৰ পদক অৰ্জন কৰে। এইবাৰৰ অলিম্পিকত আমেৰিকা যুক্তৰাষ্ট্ৰই 40টা সোণৰ পদকসহ মুঠ 126টা পদকেৰে প্ৰথম স্থানত থাকে। আনহাতে চীনে 40টা সোণৰ পদকসহ মুঠ 91টা পদকেৰে দ্বিতীয় স্থানত থকাৰ বিপৰীতে জাপানে 20টা সোণসহ মুঠ 45টা পদকেৰে তৃতীয় আৰু অষ্ট্ৰেলিয়া 18টা সোণসহ মুঠ 53টা পদকেৰে চতুৰ্থ স্থান দখল কৰিবলৈ সমৰ্থ হয়।
উল্লেখযোগ্য যে 2028 চনৰ গ্ৰীষ্ম অলিম্পিক লছ এঞ্জেলছত অনুষ্ঠিত হ'ব। 1932 আৰু 1984 চনৰ পাছত লছ এঞ্জেলছত তৃতীয়বাৰৰ বাবে অলিম্পিক খেলৰ আয়োজকৰ ভূমিকা পালন কৰিব। 2028 অলিম্পিকত ফ্লেগ ফুটবল, ক্ৰিকেট, লেকৰ্ছ আৰু স্কোৱাছ খেলক নতুনকৈ অন্তৰ্ভুক্ত কৰাৰ লগতে বেছবল আৰু ছফ্টবলক পুনৰ অন্তৰ্ভুক্ত কৰা হ'ব। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে পেৰিছ অলিম্পিকত ভাৰতীয় এথলীটসকলৰ প্ৰদৰ্শনৰ প্ৰশংসা কৰিছে। তেওঁ কয় যে সকলো এথলীটে উৎকৃষ্ট প্ৰদৰ্শন আগবঢ়ালে তেওঁলোকক লৈ প্ৰতিগৰাকী ভাৰতীয় গৌৰৱান্বিত। সামাজিক মাধ্যম এক্সৰ এটা পষ্টত শ্ৰীমোদীয়ে উল্লেখ কৰে যে পেৰিছ অলিম্পিকৰ সামৰণিৰ লগে লগে তেওঁ ইয়াত অংশগ্ৰহণ কৰা ভাৰতীয় দলৰ খেলুৱৈকে ধৰি আন সদস্যসকলৰ প্ৰচেষ্টাৰ শলাগ লয়। তেওঁ লগতে খেলুৱৈসকলক অনাগত খেলসমূহৰ বাবে শুভেচ্ছা জনায়। উল্লেখযোগ্য যে এইবাৰ অলিম্পিকত ভাৰতৰ মুঠ 117গৰাকী এথলীটে 16বিধ বিভিন্ন ক্ৰীড়াত অংশগ্ৰহণ কৰিছিল। হাৰিয়ানাত অহা মাহত প্ৰথম গোলকীয় মহিলা কাবাডী লীগ অনুষ্ঠিত হ'ব। গোলকীয় প্ৰৱাসী মহিলা কাবাডী লীগ হিচাপে পৰিচিত এই খেলত এইবাৰ 15খন দেশৰ মহিলা এথলীটসকলে অংশগ্ৰহণ কৰিব। কাবাডী খেলক আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত প্ৰচাৰ কৰা, এই খেলবিধক অলিম্পিকত অন্তৰ্ভুক্ত কৰাৰ প্ৰচেষ্টা সমৰ্থন কৰা তথা 2036ৰ অলিম্পিক আয়োজনৰ ক্ষেত্ৰত ভাৰতৰ দাবী শক্তিশালী কৰাৰ ক্ষেত্ৰত এই প্ৰতিযোগিতাই গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব। বিশ্ব কাবাডীৰ সহযোগত হলিষ্টিক আন্তঃৰাষ্ট্ৰীয় প্ৰৱাসী ক্ৰীড়া সন্থা হিপচাই আয়োজন কৰা এই লীগৰ উদ্বোধনী খেল হাৰিয়ানাত অনুষ্ঠিত হ'ব। শেহতীয়াকৈ হাৰিয়ানা চৰকাৰ আৰু হিপচাইৰ মাজত এই সন্দৰ্ভত এখন বুজাবুজিৰ চুক্তি স্বাক্ষৰিত হয়। এই প্ৰতিযোগিতাত ইংলেণ্ড, পোলেণ্ড, আৰ্জেণ্টিনা আৰু ইটালীকে ধৰি বিভিন্ন দেশে অংশগ্ৰহণ কৰিব। দেশৰ পূৰ্বৰ ক্ৰীড়ামন্ত্ৰী কিৰেণ ৰিজিজুৱে অলিম্পিকত কাবাডীৰ অন্তৰ্ভুক্তিৰ ক্ষেত্ৰত সমৰ্থন আগবঢ়াইছে। ভাৰতে 2036ৰ অলিম্পিক খেল অনুষ্ঠিত কৰাৰ লক্ষ্য পূৰ হলে অলিম্পিকত কাবাডী খেলৰ অন্তৰ্ভুক্তি এটা উল্লেখনীয় সাফল্যত পৰিণত হ'ব। আজি গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিত চমুবলোকন আগবঢ়াইছে দিশা শৰ্মাই। বাংলাদেশৰ শেহতীয়া পৰিস্থিতিৰ সৈতে বিশ্বৰ বৃহৎ শক্তি আমেৰিকা জড়িত হৈ আছে, এই কথা প্ৰকাশ কৰিছে দেশখনৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী শ্বেখ হাছিনাই। এই বাতৰিত গুৱাহাটীৰ পৰা প্ৰকাশিত কেইবাখনো বাতৰি কাকতে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰাৰ লগতে নিয়মীয়া বাৰ্তা কাকতে হাছিনাক উৎখাতৰ আঁৰত আমেৰিকাৰ হাত শিৰোনামেৰে প্ৰকাশ কৰিছে আৰু দৈনিক অসম কাকতে হাছিনাৰ পতনৰ আঁৰত আমেৰিকাৰ শিৰোনামেৰে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। ইপিনে এই বাতৰিটোক আমাৰ অসম কাকতৰ ছেইণ্ট মাৰ্টিন দ্বীপৰ বাবে চক্ৰান্তৰ বুলি হাছিনা শিৰোনামেৰে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। ৰাজ্যৰ 5টা বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনত বিৰোধী ঐক্য মঞ্চৰ 18টা দলে সন্মিলিতভাৱে অৱতীৰ্ণ হোৱাৰ সিদ্ধান্ত লৈছে। গুৱাহাটীৰ ৰাজীৱ ভৱনত অনুষ্ঠিত প্ৰদেশ কংগ্ৰেছৰ পি এ চিৰ বৈঠকৰ অন্তত এই ঘোষণা দলৰ সভাপতি ভূপেন বৰাৰ। এই বাতৰিক অসমৰ প্ৰতিদিন কাকতে গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে। ৰাজ্যত উন্নত প্ৰযুক্তিৰে জিঅ' মেগা টিউবৰ মথাউৰি নিৰ্মাণ কৰা হ'ব বুলি ঘোষণা জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাৰ। এই বাতৰিক দৈনিক অৱৰোধ কাকতে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। ৰাজ্যৰ জ্যেষ্ঠ শিল্পী আমিনুল হক আৰু কাৰ্বি আংলোঙৰ যুৱ শিল্পী ৰমানিন্তিক দেৱমিশ্ৰ সোৱৰণী এন আই এল বঁটা প্ৰদান কৰা হয়। এই বাতৰিক দৈনিক অসম কাকতে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। ধৰ্মৰ কথা নাই, বাংলাদেশী বুজা অসমৰ নলয় বুলি স্থিতি স্পষ্ট কৰিছে এবাৰ সভাপতি তথা মন্ত্ৰী অতুল বৰাই। এই বাতৰিক অসমৰ খবৰ কাকতে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। পেৰিছ অলিম্পিক সম্পৰ্কে এটা বাতৰিত আমাৰ অসম কাকতে ভাৰত 71 স্থানত, নেপাল বিশ্বৰ পৰা বহু দেশ পদক তালিকাৰ ওপৰত শিৰোনামেৰে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। উত্তৰ পূবৰ ৰাজ্যৰ হেলিপোৰ্ট জল বিমানবন্দৰ নিৰ্মাণৰ বাবে কেন্দ্ৰৰ 214 কোটি আবণ্টন, এই বাতৰিক দ্য চেণ্টিনেল কাকতে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। ছেবিৰ অধ্যক্ষৰ বিৰুদ্ধে হিণ্ডেনবাৰ্গৰ অভিযোগ সম্পৰ্কীয় বাতৰিটোক দি আছাম ট্ৰিবিউন কাকতে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। বিশিষ্ট কবি সমালোচক ৰবীন্দ্ৰ বৰাৰ দেহাৱসানৰ বাতৰিটো দৈনিক জনভূমি কাকতে গুৰুত্ব সহকাৰে প্ৰকাশ কৰিছে। এয়া আছিল গুৱাহাটীৰ পৰা প্ৰকাশিত বাতৰি কাকতৰ প্ৰথম পৃষ্ঠাৰ বাতৰিত চমু অৱলোকন। ধন্যবাদ দিশা। নলবাৰী জিলাৰ বুদ্ৰকুচি গাঁও নিবাসী কৃষি বিভাগৰ অৱসৰপ্ৰাপ্ত চাকৰিয়াল তথা প্ৰাক্তন ৰাজপত্ৰিত বিষয়া শশীকান্ত শৰ্মাৰ যোৱা নিশা নিজ বাসভৱনত মৃত্যু হয়। মৃত্যুৰ সময়ত তেওঁৰ বয়স আছিল 92 বছৰ।